ভূপেন বৰাক নালাগে, গৌৰৱ গগৈক লাগে। গৌৰৱ গগৈক বিচাৰি 19 বিধায়কে চহী মাৰি পঠিয়ালে চিঠি। শীঘ্ৰেই ৰাজীৱ ভৱনলৈ নতুন খবৰ অহাৰ সম্ভাৱনা। প্ৰদেশ কংগ্ৰেছত নেতৃত্ব কেন্দ্ৰিক বিসম্বাদে গা কৰি উঠিছে। ইয়াৰ মাজতেই দলটোৰ নেতৃত্ব সাংসদ গৌৰৱ গগৈৰ ওপৰত এৰিবলৈ দাবী তুলি 19 বিধায়কে নিখিল ভাৰত কংগ্ৰেছলৈ পঠিয়াইছে পত্ৰ। 19 বিধায়কৰ লগতে 2 সাংসদ ৰকিবুল হুছেইন আৰু প্ৰদ্যুৎ বৰদলৈয়েও স্বাক্ষৰ কৰিছে পত্ৰ। ইতিমধ্যে নিখিল ভাৰত কংগ্ৰেছেও লাভ কৰিছে ভূপেন বৰাক আঁতৰাবলৈ দাবী তোলা 19 বিধায়ক আৰু 2 সাংসদৰ স্বাক্ষৰযুক্ত পত্ৰখন। অৱশ্যে বিশেষ কাৰণত এই পত্ৰত স্বাক্ষৰ কৰা নাই দেৱব্ৰত শইকীয়া আৰু জাকিৰ হুছেইন ছিকদাৰে। নিজে স্বাক্ষৰ কৰিছে যদিও ভূপেন বৰা হটাও সম্পৰ্কত ঐক্যতা প্ৰকাশ কৰিছে বিধায়ক ভৰত চন্দ্ৰ নৰহে। মই গম পোৱা নাই মুঠতে, এইটো আমি CLP ডিছকাশ্যন কৰা নাই বা এনেকৈ আমি সিগনেচাৰ কালেকশ্যনো আমি কৰা নাই। ইফালে ইয়াৰ পূৰ্বেই ভূপেন বৰাই গৌৰৱ গগৈক নেতৃত্ব দিলেও আক্ষেপ নাই, এজন কংগ্ৰেছী হিচাপে নিজৰ কাম কৰি যাম বুলি ঘোষণা কৈছিল। কংগ্ৰেছৰ পৰা সভাপতি আঁতৰলৈতো কংগ্ৰেছতে থাকিম। পদবীটোতো বহুত বদলি হৈছে জীৱনত, পদবী বদলি হৈ থাকিব, দল একে থাকিব। কেন্দ্ৰীয় নেতৃত্বই যদি বিচাৰে মই 1 ছেকেণ্ড সময়ো নলওঁ এই দিব কাৰণে। দলৰ সংকটৰ সময়ত সবল নেতৃত্বৰে ৰাইজৰ আস্থাভাজন কৰি তোলাৰ ক্ষেত্ৰত ভূপেন বৰাৰ অৰিহণা কোনেও অস্বীকাৰ কৰিব নোৱাৰে। সেইবাবেই ভূপেন বৰাক সভাপতি পদৰ পৰা আঁতৰাব বিচাৰিলেও অৱশ্যে তেওঁক দলত পদমৰ্যাদা সহকাৰে ৰখাটো বিচাৰিছে পত্ৰ স্বাক্ষৰকাৰী বিধায়কসকলে। সকলো ঠিকে থাকে থাকিলে অচিৰেই ৰাজীৱ ভৱনলৈ আহিব গৌৰৱ গগৈ APCCৰ পৰৱৰ্তী সভাপতি হোৱা নতুন খবৰটো। কেমেৰাত সঞ্জয় বৰাৰ সৈতে বিপুল বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।